কিছুমান মানুহৰ কিন্তু নামবিলাক দেখোন কাটি কাটি দিছে এতিয়া তাৰে মাজতে আকৌ বহুত নিবনুৱা আছে কিন্তু তেওঁলোকেও মালবিলাক পোৱা নাই আমাৰ ধৰক ঘৰৰ ওচৰতে তেওঁলোকে পাব লাগে কিন্তু কি চাই বা মাল দিছে দালালবিলাকে আৰম্ভ হৈছে কাৰণ দুঘৰা পায় দুঘৰা নাপায় এঘৰা পায় এঘৰা নাপায় কয় পিছৰ লিষ্টত আহিব পিছৰ লিষ্টত আকৌ পিছত কেনেকৈ আহিব একেবাৰতে যদি নাহে চাৰিঘৰ মানুহে পায় চাৰিঘৰ মানুহে নাপায় সেইটো কিবা মানুহ হ'ল নেকি আৰু ইফালে ইমান কষ্টত মানুহে চলি আছে অলপ চাউলেতো নুকুলায় নুকুলালেও তথাপি সাহায্য দিছে সাহায্য চব ক্ষেত্ৰতে দালাল কোবাই থাকে আপোনালোকৰ চৰকাৰী চাকৰি আছে নেকি একো নাই আমাৰ কোম্পানীত কাম কৰা ছোৱালীজনীয়ে ঘৰ চলাই আছে আজি 20-25 বছৰে হ'ল ভাড়া কৰি থাকোঁ গতিকে আমি যিখিনি ৰিলেটিভৰ হেৰি আহিছিলে চাউল তাউল এইবিলাক একো পোৱা নাই আমি এতিয়া কাম বন কৰিব পৰা নাই আজি এমাহে হ'ব লাহেকৈ তাৰপিছত আমাৰ চলাৰ খুবেই অসুবিধা হৈছে গতিকে এতিয়া কি কৰে সেইটো এতিয়া চৰকাৰে বিপদ বিবেচনা কৰক।